গুড মৰ্ণিং সকলোকে। আৰু এতিয়া গা চা ধুই উঠি পেলাই আজি ছানডে যিহেতু, আৰু এতিয়া চাহ পানী খাই দাই একদম ৰেডি হৈ লৈছোঁ পূৰা। আৰু আজি খানা এটা আছে, আজি মাহঁতো ঘৰত মানে নিমন্ত্ৰণ দিছে যে আজি ছানডে আমি তাতে মানে ভাত খোৱাকৈ আমাক দাৱাত দি দিছে। আৰু আমাকো চিমইনা আৰু ৰোহিক লৈ গ'ল আব্বাজান আহি পেলাই, আৰু তাতে নিবৰ কাৰণে সেয়া মোনা দেখিছেনে, ভৰ্তি হৈ গ'ল মোনা। এইবিলাক কাপোৰ আৰু এয়া খোৱা বস্তু, আৰু এটা ধুনীয়াকৈ কেক এটা বনাই আছোঁ। কেকটো হোৱা নাই, কেকটো হোৱালৈকে অপেক্ষা কৰি আছোঁ। আৰু 5 মিনিট টাইম যেতিয়া ৰখি দিওঁ আৰু কেকটো হৈ যাব। আৰু আমাৰ সেইটো ডাঙৰ বেটি, সেইটো চুলি শুকুৱাই আছে মানে ফেনৰ তলত। আৰু ইটোৰে মোৰে মানে তামাম কাজিয়া হৈ গাইছ, পুৰা কাজিয়া হৈ সঁচাকৈ। ঘৰৰ মানে মেইন ডাঙৰ ছোৱালীটো থাকিলে মানুহে যি কয় মাক জীয়েক দুটাৰে হেৰি হয়, কাজিয়া নহয় বাৰু, আমি বহুত হাঁহি ধেমালি কৰিও থাকোঁ আৰু মই বেছি অকণমান জমনি কৰি থাকোঁ। আৰু তাৰপিছত আৰু আমাৰ যিহেতু বেলেগ লোক নাই, সিহঁতে ওচৰ চুবুৰীয়া ঘৰত যাব নিদিওঁ, মই গ'লেহে যায় নহ'লে নাযায়, মানুহবিলাক আজিকালি ভাল নহয় নহয় জানো। আৰু সেই গতিকে সদায় নিজৰ লগত থকাটো বেছি ভাল, আৰু সেইকাৰণে মোৰ লগতে ৰাখোঁ। আৰু আজি মাহঁতৰ ঘৰত যে এইফালে কি খাওঁ কি নাখাওঁ লগতে এইখিনি ভিডিঅ'টো সম্পূৰ্ণকৈ দিবলৈ চেষ্টা কৰিম দেই। আজিলৈ বাই বাই।